মই নিজে কি হয় নিজক জানো, মোৰ ওপৰত মোৰ সম্পূৰ্ণ বিশ্বাস আছে আৰু অসমৰ জনগণৰ ওপৰত বিশ্বাস ৰাখিছো। কোনোবা ব্যক্তিৰ কথাত মই কেতিয়াও বক্তব্য দিবলৈ মই বিচৰা নাই। মই মোৰ নিজৰ প্ৰতি আস্থাশীল, মোৰ মই নিজৰ কামক বিশ্বাস কৰোঁ আৰু অসমৰ জনগণৰ আগত মই পৰীক্ষা দিবলৈ বাকী নাই। যিসকলে কথা বতৰা ক'ব তেওঁলোকৰ ক্ৰেডিবিলিটি ৰাইজে ঠিক কৰিব, তেওঁলোক কোন হয়, ক'ৰ পৰা আহিছে, কি কৰিছে, এইবোৰ ৰাইজে বিচাৰ কৰিব। মই যি হয়, মই যি কৰিছোঁ জনতাৰ ওপৰত এৰিছোঁ, জনতাই বিচাৰ কৰিব, সময়ে বিচাৰ কৰিব। গতিকে মোৰ যিহেতু মই নিজকে নিজে জানো মই কি কৰি আছোঁ, মই নিজকে জানো, গতিকে বেলেগৰ কথাৰ মই কেতিয়াও উত্তৰ নিদিওঁ। মই জনগণে যদি প্ৰশ্ন কৰে তেওঁলোকৰ উত্তৰ দিম, জনগণৰ ওচৰতহে মই একাউণ্টেবল আৰু বাকী কথা ৰাইজে বিচাৰ কৰিব। 21 চনৰ নিৰ্বাচনৰ সময়ত আপুনি ৰাজস্থানৰ হোটেলৰ কথা উল্লেখ কৰিছে, বিজেপিৰ ফালৰ পৰা এইটো খুব চৰ্চা হৈছে। চাওক, মই কৈছোঁ নহয় মই কি কৰিছোঁ মই জানো, অসমৰ জনগণেও জানে। গতিকে মোৰ নিজৰ ওপৰত যেতিয়া বিশ্বাস আছে মই ঠিকে কৰি আছোঁ, গতিকে বেলেগৰ কথাত মই গুৰুত্ব নিদিওঁ। এনেকুৱা ধৰণৰ চাওক বিভিন্ন ধৰণৰ অভিযোগ কৰিব, বেলেগৰ পৰচনাত পৰি বেলেগৰ লগত মিলা মিছা কৰি বহুত কৰিব, এনেকুৱা ধৰণৰ ৰাজনীতিত থাকে। মানে কংগ্ৰেছত বিজেপিৰ এজেণ্ট নাই জানো, বেলেগ দলতো বেলেগৰ এজেণ্ট থাকিব, গতিকে স্বাভাৱিক কথা। বেলেগৰ হৈ কাম কাজ কৰি থকা মানুহটো চবতে থাকিব আৰু সেইটো তেওঁলোকৰ কথাত কিয় গুৰুত্ব দিয়ে? কংগ্ৰেছৰ কালি পৰহিলৈকে কংগ্ৰেছ হৈ থকা মানুহ পিছদিনাখনে বিজেপিলৈ গুচি যোৱা নাই, এনেকুৱা ধৰণৰ মানুহ থাকিব। কিন্তু আমি আমাৰ কাৰণে ৰাজনীতিটো আমাৰ কেৱলমাত্ৰ নিজৰ ব্যক্তিগত কেৰিয়াৰ বনোৱাৰ মাধ্যম নহয় নহয়, আমাৰ ৰাজনীতি আমি মানুহৰ কাৰণে কৰিছোঁ, জনগণৰ কাৰণে কৰিছোঁ, অসমীয়া মানুহৰ স্বাভিমানৰ কাৰণে কৰিছোঁ। গতিকে সেই পৰীক্ষা আমি ৰাইজক দি আছোঁ আৰু বহুবাৰ দিবলৈ আমি সাজু আছোঁ। আমাৰ পৰীক্ষাৰ বিচাৰ, পৰীক্ষাৰ প্ৰশ্ন কাকতৰ উত্তৰ জনগণে দিব। সেইবোৰ সম্পৰ্কত আমি আলোচনা কৰিম দলৰ মধ্যে, দলে নিশ্চয় সিদ্ধান্ত গ্ৰহণ কৰিব। আমাৰ ডেমক্ৰেটিক সংগঠন এটা, দল এটা, গণতান্ত্ৰিক দল এটাই যি ধৰণৰ ব্যৱস্থাৰে কামটো কৰে সেইধৰণে কৰিব। প্ৰচাৰটো চলাই চবেই চলাব, নিৰ্বাচন যেতিয়া হ'ব সকলো প্ৰাৰ্থীয়ে নিৰ্বাচনত প্ৰচাৰ চলাব, আমাৰ বিৰোধী শিবিৰৰ সকলো প্ৰাৰ্থীয়ে প্ৰচাৰ চলাব, কিন্তু ৰায় জনগণে দিব। মই ৰাইজক জনগণক প্ৰচাৰ চলাই প্ৰচাৰ দেখি ভোট দিবলৈ মই তেওঁলোকক মানা কৰিছোঁ। যুক্তিৰে চাব, বুদ্ধিৰে চাব, কি কি হৈ আছে, সঁচা মিছা কোনটো কথা, ৰাইজক কোনে অন্যায় কৰিছে, কোনে নিৰ্বাচনত জিকিব পাৰিব, কাজ যুঁজ কৰাৰ শক্তি আছে, কোনে অতদিনে জনগণৰ কাৰণে চিঞৰি আছে, যুঁজি আছে, লোকসভাৰ মজিয়াত কোনে যুঁজিব পাৰিব, কোনে আমাৰ শত্ৰুক হৰুৱাব পাৰিব, যিটোৱে যিগৰাকী ব্যক্তিয়ে জাতিটোক গাদ্দাৰী কৰিলে, আটাইতকৈ বেছি অন্যায় কৰিলে, তেওঁৰ লগত কোনে যুঁজিব পাৰিব, কোনে জিকিব পাৰিব, এইবোৰ হিচাপ নিকাচ কৰি ৰাইজে ভোট দিবলৈ মই আহ্বান জনাইছোঁ। যিদিনাখন আমাৰ সকলো জাতীয় জীৱনৰ যিগৰাকী মহান সেনাপতি, জাতীয় যিগৰাকী যোদ্ধা, যাক আমি সকলোৱে উত্তৰ পূৰ্বাঞ্চলৰ ভাৰতৰ মানুহে শ্ৰদ্ধা কৰে, মহাবীৰ লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি যিদিনাখন উন্মোচন কৰিছে, সেইদিনাখনে দেশৰ প্ৰধানমন্ত্ৰীয়ে পকেটত আমাৰ জাতিটোক ধ্বংস কৰা কাঁখন লৈ আহিছে। গতিকে এইবোৰ কথা মানুহে পাহৰা নাই। প্ৰতিমূৰ্তি স্থাপন কৰিয়েই বীৰজনৰ আদৰ্শক হত্যা কৰি যিগৰাকীয়ে বিদেশীৰ আগ্ৰাসন প্ৰতিহত কৰিছিলে, বিদেশীক ইয়াত স্থাপন আহিবলৈ সুযোগ দিয়া নাছিলে, আমাৰ মাটি ভেটি কাঢ়িবলৈ বাধা দিছিলে, সেইগৰাকী আমাৰ জাতিৰ যিগৰাকী সেনাপতি বা যিগৰাকী মহাবীৰ, তেওঁৰ প্ৰতিমূৰ্তি স্থাপন কৰিছে, তাৰ বিপৰীতে আমাৰ ভাষা, কৃষ্টি, সংস্কৃতি, ৰাজনৈতিক ভৱিষ্যত ধ্বংস কৰাৰ ষড়যন্ত্ৰ আৰু কৌশল ৰচনা কৰিছে। গতিকে সেইবোৰে এবাৰ নিৰ্বাচন হ'ব। এফালে যদি বিজেপিৰ প্ৰাৰ্থীগৰাকী, আনফালে কা আন্দোলনৰ 5গৰাকী শ্বহীদৰ পুণ্য আত্মা, তেওঁলোকৰ লগত যুঁজিব লাগিব। এই যে আমাৰ যিসকল কৰ্মচাৰী, তেওঁলোকৰ নতুনকৈ NPS দিলে, OPSটো নাইকিয়া কৰি পেলালে, তেওঁলোকক যিটো অন্যায় কৰি আছে, কৰ্মচাৰীসকলৰ এই OPS কাঢ়ি লোৱা যিটো চিন্তা, চৰকাৰৰ যিটো ব্যৱস্থা, তাৰ বিৰুদ্ধে এবাৰ যুঁজ কৰিব লাগিব। এই যে আমাৰ 25,000 কোটি টকা আমাৰ ঠিকাদাৰসকলক দিবলৈ বাকী আছে, আমাৰ থলুৱা ঠিকাদাৰ যিসকল উঠিছিলে, নতুনকৈ অসমীয়া মানুহৰ নতুন ঠিকাদাৰ গঢ় লৈ উঠিছিলে, এই ঠিকাদাৰসকলক যে তেওঁলোকৰ ভৱিষ্যত যে ধ্বংস কৰি দিয়া হৈছে, ক্ষুদ্ৰ ব্যৱসায়ীসকলক যে ধ্বংস কৰি দিয়া হৈছে, কৃষক শ্ৰমিকৰ যে অৱস্থা নাই, আমাৰ যে মাটি ভেটি কাঢ়ি লৈ গৈছে, আমাৰ সম্পদৰ অধিকাৰ যে তেওঁলোকে কাঢ়ি লৈ গৈছে, এই যে অসম চুক্তিক নাচাত কৰি কাইন জাপি দিয়া হৈছে, তাৰ বিৰুদ্ধে বিজেপিৰ প্ৰাৰ্থীগৰাকীয়ে যুঁজিব লাগিব।
জাতিটুক যদি আটাইতকৈ বেশি অন্যায় করেছে এইগুলি মৌন শুনালে অন্যান্য অন্যায় করেছে। নিমাতি কন্যার ভূমিকালে মাতৃর উপর হাত দিয়ার সময়তো মনে মনে আছে, নিজের নিজের কেবল ক্ষমতা গাড়ি রক্ষাতে ব্যস্ত, জাতির সংকটক মার আই মাতৃক যেটা হাত দিছে তেও মনে মনে আছে। কেনকা ধরনের মানুষ, কোনো একটা সমষ্টির প্রতি দায়বদ্ধতা নাই। ইফালের পরিভ্রমী পক্ষীর দরে কেতিয়াবা ডিব্রুগড়ত আছে, কেতিয়াবা লক্ষিমপুরলে গৈছে, লক্ষিমপুর থাকুতে আধাতে লক্ষিমপুর এরি কবাত বিধায়ক খেলেছে, মুখ্যমন্ত্রী হয়ে থাকা অবস্থাত মুখ্যমন্ত্রী নিজের গাড়ি রাখব নয়, রাইজে গাড়ি দিছে গাড়ি রাখব নয়, কেন জাতি রাখব? সদায় নিমাতি কন্যার দরে ব্যবহার করে মৌন শুনোয়াল হয়ে জিয়াই আছে। গতি ইয়ার উত্তর মই কৈছো যে জনতা জনার্দন বিচার রাইজর ওসর রাখিছো, মই যুঁজিছো জনতার কারণে, রাইজর কারণে যুঁজিছো আর যুঁজি থাকিম, দেশের গণতন্ত্র বসাবর কারণে, দেশের সংবিধান বসাবর কারণে, মানুষের মাজত সমন্বয় ভাতৃত্ববোধ সৃষ্টির কারণে, সাম্প্রদায়িকতা ঘৃণা ধর্মীয় উন্মাদনার রাজনীতির বিরুদ্ধে মই যুঁজি আছো, যুঁজি থাকিম, জনগণেও যুঁজি আছে, যুঁজি থাকিম।